হেল্ল' এণ্ড ৱেলকাম টু জব ডট ইনফো, অসমৰ প্ৰথম অসমীয়া এডুকেশ্যনেল চেনেল জব ডট ইনফোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। গাইজ, এটা নতুন টপিকৰ সৈতে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিব ওলাইছোঁ। আজি ভিডিঅ'টো হৈছে গাইজ এক্সাম ইনফো, এডমিট কাৰ্ড এণ্ড চিলেবাছৰ বিষয়ে আমি আলোচনা কৰিম। পি এন আৰ ডি আছাম, মানে পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট আছাম। গাইজ, পি এন আৰ ডি যেতিয়া নটিফিকেশ্যন আহিছিল তাত তেওঁলোকে সঠিকভাৱে জনোৱা নাছিলে যে ইয়াৰ চিলেবাছটো কি, কিন্তু এতিয়া এডমিট কাৰ্ড এভেইলেবল হৈ গৈছে আৰু তাত তেওঁলোকে চিলেবাছৰ বিষয়ে সঠিকভাৱে জনাইছে বা আমি ক'ব পাৰোঁ উল্লেখ কৰিছে। আৰু এই ভিডিঅ'টোত আমি আলোচনা কৰিম চিলেবাছ আৰু কি কি পষ্টৰ কাৰণে এডমিট কাৰ্ড এভেইলেবল হৈছে। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকে যদি নতুন মোৰ চেনেল এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে। লগতে বেল আইকনটো ক্লিক কৰিব নাপাহৰিব গাইজ, যেতিয়া মই নতুনকৈ ভিডিঅ' আপলোড কৰিম আপোনালোকলৈ নটিফিকেশ্যন যায় আৰু লগতে আপোনালোকে ভিডিঅ'টো চাব পাৰে, মানে আপোনালোকে ভিডিঅ'টো মিছ নকৰিব। ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে। লগতে শ্বেয়াৰ কৰিব নাপাহৰিব গাইজ, যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। গাইজ, পি এন আৰ ডি আছাম মানে আমি ক'ব পাৰোঁ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্টৰ তিনিটা পষ্টৰ কাৰণে এতিয়া এডমিট কাৰ্ড এভেইলেবল হৈছে আৰু তাৰ আগতে গাইজ দুটা পষ্টৰ কাৰণে এক্সাম হৈ গ'ল। আৰু এতিয়া যি যি এডমিট কাৰ্ড এভেইলেবল হৈছে সেইকেইটা পষ্টৰ নাম হৈছে ডিষ্ট্ৰিক্ট এম আই এছ মেনেজাৰ, নেক্সট হৈছে একাউণ্ট এছিষ্টেণ্ট এণ্ড ব্লক এম আই এছ মেনেজাৰ। তো গাইজ, যদি আপোনালোকে এই তিনিটা পষ্টৰ কাৰণে এপ্লাই কৰিছিল তেনেহ'লে ইয়াৰ এডমিট কাৰ্ড এভেইলেবল হৈ গ'ল, আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। আৰু কি কি ৱেবছাইটৰ পৰা ডাউনলোড কৰিব সেইটো তলত উল্লেখ কৰা হৈছে, আমি প্ৰথমে সেইটো চাই লওঁ। ইয়াত দুটা ৱেবছাইট দিয়াও গৈছে, এই দুটা ৱেবছাইটৰ পৰা আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব আৰু মই এই লিংকটো ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে চিধা তাৰ পৰাও এডমিট কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব। নেক্সট আমি আহিছোঁ গাইজ এই তিনিটা পষ্টৰ কাৰণে কি কি তেওঁলোকে চিলেবাছ দিছে সেইটোৰ বিষয়ে আলোচনা কৰিম। গাইজ, ডিষ্ট্ৰিক্ট এম আই এছ মেনেজাৰ, একাউণ্ট এছিষ্টেণ্ট এণ্ড ব্লক এম আই এছ মেনেজাৰৰ কাৰণে ইয়াৰ যোনটো স্ক্ৰীনিং টেষ্ট হ'ব সেইটো হ'ব 7/1/2018, মানে ইয়াৰ এক্সামিনেশ্যন হ'ব 7 জানুৱাৰী 2018-ত। আৰু ইয়াৰ লগতে আমি ফাৰ্ষ্টে কথা পাতি লওঁ ডিষ্ট্ৰিক্ট এম আই এছ মেনেজাৰ। গাইজ, ডিষ্ট্ৰিক্ট এম আই এছ মেনেজাৰৰ কাৰণে এক্সাম ডেটটো আমি গম পালোঁ 7/1/2018, মানে 7 জানুৱাৰীত হ'ব ইয়াৰ এক্সাম। নেক্সট যদি আমি টাইমিং চাওঁ তেনেহ'লে হ'ব 10:00 পৰা 12:00 বজালৈকে। আৰু যদি আমি ইয়াৰ মাৰ্কছ চাওঁ তেনেহ'লে হ'ব 100 মাৰ্কছৰ কুৱেশ্যন আহিব। আৰু গাইজ, ডিষ্ট্ৰিক্ট এম আই এছ মেনেজাৰৰ যোনটো ছাবজেক্ট তেওঁলোকে ছিলেক্ট কৰি দিছে সেইকেইটা হৈছে ডমেইন নলেজ, আই টি মানে ইনফৰ্মেশ্যন টেকনলজি, নেক্সট হৈছে ৰুৰেল ডেভেলপমেণ্ট এণ্ড পঞ্চায়তী ৰাজ, এণ্ড জেনেৰেল নলেজ, জেনেৰেল ইংলিছ এণ্ড কোৱান্টিটিভ এপ্টিটিউড। এইকেইটা ছাবজেক্টৰ ভিতৰতে আপোনালোকৰ ডিষ্ট্ৰিক্ট এম আই এছ মেনেজাৰৰ এক্সামটো হ'ব। ইয়াৰ লগতে আপোনালোকৰ মাইণ্ডত কুৱেশ্যন আহিছে চাগে যে এইকেইটা ছাবজেক্টটো আমাক ছিলেক্ট কৰি দিছে বাট ইয়াৰ এক্সামটো কেনেধৰণে হ'ব, সেইটো ইয়াত উল্লেখ কৰা আছে গাইজ। মাল্টিপুল চইচ, অবজেক্টিভ টাইপ, স্ক্ৰীনিং টেষ্ট, মানে আমি ক'ব পাৰোঁ এম চি কিউ, মাল্টিপুল চইচ কুৱেশ্যন, আৰু যোনটো ৱে মাৰ্ক শ্বীট দিব তাত আপোনালোকে টিক মাৰ্ক কৰি গ'লে হ'ল যে কোনটো শুদ্ধ এনচাৰ। অ'কে, তো কনফিউজন নাই চাগে অ' এম আৰ বেষ্ট মানে কি। নেক্সট পষ্টৰ নাম হৈছে গাইজ একাউণ্ট এছিষ্টেণ্ট, আৰু ইয়াৰ মাৰ্ক ছেম 100 মাৰ্কছৰ কুৱেশ্যন আহিব 10:30 বজাৰ পৰা 12:00 বজালৈকে ইয়াৰ এক্সাম হ'ব। আৰু ইয়াত কি কি চিলেবাছ বাছি দিছে সেইটো হৈছে ডমেইন নলেজ, কম্পিউটাৰ এণ্ড একাউণ্টেঞ্চি, নেক্সট হৈছে জেনেৰেল নলেজ, জেনেৰেল ইংলিছ এণ্ড কোৱান্টিটিভ এপ্টিটিউড। যদি আপোনালোকে ব্লক এম আই এছ মেনেজাৰৰ কাৰণে এপ্লাই কৰিছিল তেনেহ'লে ইয়াৰ এক্সাম ছেম 7/1/2018, মানে 7 জানুৱাৰীত ইয়াৰ এক্সামটো হ'ব। আৰু ইয়াৰ টাইমিংটো হৈছে গাইজ 2:30 বজাৰ পৰা 3:30 বজালৈকে। আৰু ইয়াৰ মাৰ্কছ আহিব 100 মাৰ্কছৰ কুৱেশ্যন। আৰু যদি আমি চাওঁ ইয়াৰ ছাবজেক্ট কি কি বাছি দিছে সেইটো হৈছে ডমেইন নলেজ, কম্পিউটাৰ এণ্ড আই টি, নেক্সট হৈছে ৰুৰেল ডেভেলপমেণ্ট এণ্ড পঞ্চায়তী ৰাজ, নেক্সট হৈছে জেনেৰেল নলেজ, জেনেৰেল ইংলিছ এণ্ড কোৱান্টিটিভ এপ্টিটিউড। এই গোটেইকেইটা এক্সাম গাইজ ইয়াত ওপৰত উল্লেখ কৰাৰ মতে অ' এম আৰ বেষ্ট হ'ব, যিবোৰ এম চি কিউ কুৱেশ্যন আহিব, মানে মাল্টিপুল চইচ কুৱেশ্যন আহিব। তাৰ লগতে গাইজ আপোনালোকৰ কিছু কমেণ্ট আহে যে পি এন আৰ ডি আছামৰ বাকী কেইটা পষ্টৰ কাৰণে এডমিট কাৰ্ড কেতিয়া ওলাব। গাইজ, যদি আমি চাওঁ তেনেহ'লে 24 তাৰিখে আহিল ইয়াৰ আগৰ পষ্টকেইটাৰ নটিফিকেশ্যন, নেক্সট 7 তাৰিখে আহিছে ডিষ্ট্ৰিক্ট এম আই এছ মেনেজাৰ, একাউণ্ট এছিষ্টেণ্ট এণ্ড ব্লক এম আই এছ মেনেজাৰ। তেনেহ'লে আপোনালোকে ধৰি লওক যে জানুৱাৰী মাহ আৰু ফেব্ৰুৱাৰী মাহৰ ভিতৰত পি এন আৰ ডি আছামৰ যিবোৰ ইণ্টাৰভিউ আছে বা যিবোৰ এক্সাম আছে সেইবোৰ সকলো শেষ কৰি দিব তেওঁলোকে। আৰু ইয়াৰ লগতে গাইজ আপোনালোকৰ হাতত আছে কম সময়, কম সময়ৰ ভিতৰতে আপোনালোকে ৰেডি হ'ব লাগিব বাকীকেইটা পষ্টৰ কাৰণেই হওক বা ডিষ্ট্ৰিক্ট এম আই এছ মেনেজাৰ বা একাউণ্ট এছিষ্টেণ্ট বা ব্লক এম আই এছ মেনেজাৰৰ কাৰণে। ইয়াত ছাবজেক্টকেইটা উল্লেখ কৰি দিয়া গৈছে। আৰু ইয়াৰ লগতে গাইজ
rural development and panchayati raj jundu subject te loke ullekh kori ise tar uporot oti khunkale eta video ahi ase apnake video tu miss no koribo to guys ajire video tu sa apnake kene pale please comment on likhibo jodi bhal paise like korok comment korok kiba request thakile comment on likhibo pare logore share korbo na pahoribo guys ji sokol friend mur video itelake sabo para nai ajilo imane bye joy ai ohom.